वेलकम एवरीवन टू आवर यूट्यूब चैनल आसाम परीक्षा स्टडी पॉइंट। आम आको आज नतुन भिडिओ लो आपन ऊरते मेथ्स नतुन भिडिओ भिडिओ आगंत परीक्षा अपना जथेष सहयोग कर गए भिडिओ अंतिम खन लगे चाहिए बोल आरम्भ कर प्रश्न दी आम प्रथम जो कौन एक संख्या 12.5% ह्रास कर संख्या कि गई 119 हो गई संख्या तो तो संख्या तो नजान संख्या तो एक्स पुलिस भाव ठीक है एक्स भाव लगे एक्सर कि पार्सेंट कम दी 12.5% ठीक है एक्सर 12.5% आम अभियसलि एने सीम्पल दो 25 केन्सल कर दिय 0.5 हम 4 तमें एक्स तो ऊपर गोल 0.5x पूरण हो गल पे 4 ये टोटल कि गुस जे ये एक्सर 12.5% गए एक्सर पर एक माइनास कर लगे एक्स माइनास लिखी तो इतने और माइनास कर लगा कि है कैसे जे माइनास कर दिले 119 हो गए सीम्पल गए एक्स माइनास ये पड़े जो एक्स एक और चार लख कि हम चार एक चार कि चार पास 4x 4x माइनास 4 कि एक बार जब ये पूरण कर 0.5x इक्वल टू 119 ठीक है सिंपल इमान इतना 4x पर 0.5 गुस जाए 3.5x बैक इन 4 आसल टू 119 इतना आम एक्स टू ऊल विचार 4 तो प्रथम इफाले जा 119 इन हम कारण इफाले डिवाइड हो आफाले डिवाइड हो आफाले गए कि हम सैचेस हालांकि इंटू हो जाए यार लगता और 3.5 टू एक्सल पूरण आसे गए पूरण तो सैड चेन्न कि है हरण है 3.5 टू 119 काटि दिले कि पाँ आम 34 पाँच इंटु 4 आसे तो फोर पूरण कर ले कि पाँ आम 136 तो आंसर तो कि 136 ठीक है तो सिम्पल नेक्स्ट क्वेश्चन सब कैसे कोनो एक आयत क्षेत्र क्षेत्रफल 300 सेंटीमीटर स्क्वायर और कर्ण दैर्घ्य 25 सेंटीमीटर स्क्वायर ठीक है कैसे यार परिसीमा तो हम इतना आम धरक आयत एने का आज इनके आयत आज ठीक है सिम्पल इतना आयत की कैसे धरक आम इतने एफल तो ए भाविल लेंथ पार इफाले बी भाविल ठीक है ठीक है आज इफाल तो आम दिख तो ए प्रस्त तो बी भाई इतना चाकसन कि कैसे जो दिख और प्रस्त पूरण कर क्षेत्रफल जी तमें ए इंटु बी कहले कि बोले 300 सेंटीमीटर स्क्वायर ठीक है और इतना कर्ण दैर्घ्य मैं इनके आज कर्ण दैर्घ्य तो कि 25 आम इक एकर्डिंग टू क्वेश्चन सजा लो ठीक है तो कि आमार दिगार प्रस्त ए वि भाषा तो ए इंटु बी मैं ए इंटु बी ए वि कि 300 सेंटीमीटर स्क्वायर और आम कर्ण तो आयतर कर्ण लग सूत्र की अंडार रूट डि स्क्वायर प्लस प्रस्त स्क्वायर इकोलो कि कर्ण दिख आस ठीक है तो आम इूट तो उठा दूँ जो ए स्क्वायर प्लस बी स्क्वायर रखो तो कि हम यार रूट उठा पाला हमें यार स्क्वायर कर 625 मैं एक स्क्वायर इफाले स्क्वायर स्क्वायर कर रूट तो काटिम ठीक है ए वि ए स्क्वायर प्लस बी स्क्वायर आए तो ये दूटा फलो कर सूत्र बढ़ा कि इक समाधान कर पारिम ठीक है तमानी ए प्लस
বি হোল স্কোয়ারটো কৰকচোন, এই সমাধান কৰিলে আহে নে নাই? এ স্কোয়ার প্লাস বি স্কোয়ার প্লাস টু এ বি, ঠিক আছে, এ স্কোয়ার প্লাস বি স্কোয়ার আমাক কিমান পাইছিল? এ স্কোয়ার প্লাস বি স্কোয়ার আছিল না 625 প্লাস টু ইন্টু এ বি পোৱা নাছিলোঁ 300, গুড 625 প্লাস 300 দুগুণ 600 দুটা প্লাস কৰি দিব 1225, আমাক এ প্লাস বি হোল স্কোয়ার আছে এইটো, ঠিক আছে, এ প্লাস বি হোল স্কোয়ার ইমান, যে যদি খালি আমি এ প্লাস বি কৰি দিওঁ তো আন্ডার রুট আহি যাব নহয় 1225টো, ঠিক আছে, আন্ডার রুট আহি যাব 1225টো। এক মিনিট হবে, তেনেহলে আমি কি করুম, বারোশো এ প্লাস বি টু কি করুম, তেনেহলে রুট উঠাই দিলে কি পাম 35, ঠিক আছে, এ প্লাস বি 35 আমাক কি ওলাব দিছে, আয়াতটোৰ পৰিসীমা, আমি আয়াতটোৰ দিক কি এ আৰু বি ধৰিছিলোঁ, তো পৰিসীমা সূত্ৰ কি, টু ইনটু এ প্লাস বি, টু আছে ইনটু এ প্লাস বি কিমান পাইছোঁ 35, 35 বহাই দিয়ক, কিমান হ'ব 70 চেণ্টিমিটাৰ, তো আমাৰ কিমান হৈছে বোলে ইয়াত পৰিসীমা কিমান 70 চেণ্টিমিটাৰ, অ'কে, নেক্সট কুৱেশ্যনলৈ যাওঁ। নেক্সট কুৱেশ্যনটো কৈছে কি চাওক, নেক্সট কুৱেশ্যনটো কি কৈছে, যে কোনো এক বৰ্ণাংশ লবৰ মান হৰৰ মানতকৈ দুই কম, যদি বৰ্ণাংশটো লবক দুয়েৰে আৰু তিনিৰে পূৰণ কৰোঁ তো কিমান হৈ যায় বৰ্ণাংশটো, 2/9 হৈ যায় বৰ্ণাংশটো, কম ধৰক বৰ্ণাংশটো কি কৈছে, লবৰ মান হৰৰ মানতকৈ দুই কম, তো লব হৰটো আপুনি এক্স বুলি ভাবক, লবটো দুই কম মানে এক্স মাইনাচ টু, বৰ্ণাংশটো এনেকুৱা হ'ব হল টু এক্স আর লব টু এক্স মাইনাস টু, ঠিক আছে, এটা তাহলে কি কৈছে, আমি কুৱেশ্যনটা আকৌ এবাৰ ডিছকাছ কৰি আছোঁ, যে কোনো এক বৰ্ণাংশৰ লবৰ মান ইয়াৰ হৰৰ মানতকৈ দুই কম, তো হৰটো যদি এক্স হয় লবটো কি হ'ব এক্স মাইনাছ টু, চিম্পল এইটো ভগ্নাংশটো কি হ'ব এক্স এক্স মাইনাছ টু বাই এক্স, এইটো ভগ্নাংশ, এতিয়া কি কৈছে, এই দুইটা ক্ষেত্ৰত আমি লব আৰু হৰক যদি আমি লব আৰু হৰক কিমানেৰে পূৰণ কৰিব কৈছে, যদি ভগ্নাংশটো লবক দুয়েৰে আৰু হৰক তিনিৰে পূৰণ কৰোঁ তো ভগ্নাংশটো কাৰ সমান হ'ব 2/9, এটা ভগ্নাংশৰ সমান, তো কৰক এইটো 3×3x দুয়েৰে কি হৈছে দুটাকে পূৰণ হৈছে, দুই 2×x 2x মাইনাছ 2×4 ইকুৱেল টু 2/9, চিম্পল, এটা কি কৰক প্ৰশ্ন গুণন বা ক্ৰছ মাল্টিপ্লিকেশ্যন কৰক, যিটো হয় কওক কৰি লওক, ঠিক আছে, তো নয়েৰে কৰিলে 9×2x মানে কি হ'ব 9×18x মাইনাছ 4×9=36 ইকুৱেল টু 3 কৰিলে 3×6x, এতিয়া 18x-ৰ পৰা 6x প্লাছ আছে ইফালে মাইনাছ হৈ যাব ইকুৱেল টু 36 মাইনাছ ইফালে গ'লে প্লাছ হৈ যাব, চিম্পল, এতিয়া 18x-ৰ পৰা চৰি এক মিনিট 18x-ৰ পৰা কিমান আছে 6x গুচি গ'লে থাকে কিমান 12x ইকুৱেল টু ইফালে 36, এতিয়া x ইকুৱেল টু কৰি যদি কৰোঁ আমি সমাধান তো 36/12 হৈ যাব 12×12 3×36, তাৰমানে এক্স কিমান হৈ গ'ল 3, ঠিক আছে, ভগ্নাংশটো কৈছে ভগ্নাংশটো ল'ব লাগে, আমাৰ ভগ্নাংশৰ এক্সটো কি আছিলে হৰ, হৰটো ইয়াতে লগ কি আছিলে এক্স মাইনাছ টু, তো 3-2 তাৰমানে কি হ'ব 1/3 আমাৰ ভগ্নাংশটো 1/3, ঠিক আছে, ভেৰি গুড, নেক্সট কুৱেশ্যনটো চাওক, নেক্সট কুৱেশ্যনে কি কৈছে, কোনো এখন বিদ্যালয়ৰ ল'ৰা ছোৱালী উভয়ৰ গড় বয়সটো কিমান কৈছে,
ষোল্ল বছৰ। কেৱল ল'ৰাবিলাকৰ গড় বয়স 15 বছৰ আৰু কেৱল ছোৱালীবিলাকৰ গড় বয়স 18 বছৰ। বিদ্যালয়খনত ল'ৰা আৰু ছোৱালীৰ বয়সৰ অনুপাতটো কি হ'ব পাৰে? ঠিক আছে, তো ল'ৰা মানে বয়জ আৰু গাৰ্লছ, ঠিক আছে, আৰু বয়জ এণ্ড গাৰ্লছ, তো বয়জৰ গড় বয়স কিমান কৈছে? 15 বছৰ। ছোৱালীৰ গাৰ্লছৰ কিমান? 18 ইয়াৰ্ছ। আৰু ল'ৰাৰ ছোৱালীৰ উভয়ৰ কিমান? 16 ইয়াৰ্ছ। ঠিক আছে, তো আমি ইয়াত এক্স ৰে আৰু ৱাই ৰে ইয়াত ভাবিব। ঠিক আছে, এতিয়া আমাক কি কৈছে যে এই ল'ৰা ছোৱালী উভয়ৰ মানে কি, মানে 15x প্লাছ 18x, ল'ৰা ছোৱালীক আমি এক্স আৰু ৱাই বুলি যদি সম্বোধন কৰোঁ, তো এক্স প্লাছ ৱাই কিমান হৈ গ'লে 16 বছৰ। ঠিক আছে, এতিয়া আমি ইয়াক ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলোঁ, চিম্পল, ল'ৰা মানে এক্স বুলি ভাবিব আৰু ছোৱালী মানে ৱাই বুলি ভাবিব। ঠিক আছে, এতিয়া আমি যদি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰোঁ ইয়াৰ লগতে এড কৰোঁ, যদি যেনেকৈ কৰোঁ ৱাই একেৰে পূৰণ কৰিলে ছেইম থাকিব, ইফালে কৰিলে 16x প্লাছ 16y, এতিয়া 15x ইফালে মাইনাছ 16x ইকুৱেল টু 16y মাইনাছ 18y। ঠিক আছে, তো 15x মাইনাছ 16x থাকিব মাইনাছ এক্স ইকুৱেল টু এইটো মাইনাছ 2x ৱাই, তো মাইনাছ মাইনাছ কেঞ্চেল হৈ গ'ল, এক্স বাই 2y, তাৰমানে এক্সৰ লগত 1 আছে। যদি আমি এক্স বাই ৱাই লিখোঁ তো কি লিখিম, ইয়াকে এক্সটো 1 পাবলৈ হ'লে কি কৰিব লাগিব, ৱাই টু এক্স টু 1 পাবলৈ হ'লে 1টো তলত আৰু 2টো ওপৰত, তেতিয়া ইয়াক পূৰণ কৰিলে আকৌ 1 পাম, তো আমাৰ এনচাৰটো কি হ'ব, 2:1 হ'ব আমাৰ অনুপাত। ঠিক আছে, চিম্পল, অ'কে। নেক্সট কুৱেশ্যন কি আছে, ইয়াক চিম্প্লিফাই কৰিব লাগে, ইমান প্ৰকাশ ৰাশিটোৰ মান হৈছে। এতিয়া চাওক, প্ৰথম দুটা এই দুটা ছিকুৱেঞ্চ ফ'ল' কৰক, বাকী বিন্দাছ পাৰিব। 1 - 1/2 সমাধান কৰিলে কি ওলায়, একো নাই, তলত 1 আছে, 2 আৰু 1 লখাগো, 2 - 1 2 দুবাৰ যাব, 2 - 1 2 - 2 1 বাৰ যাব, 1, তাৰমানে কি আছে, আধা। ঠিক আছে, ছেইম 1 - 1/3 কৰক, চলে 1 আছে, 1 আৰু 3 লখাব, 3 - 1 3 - 3 3 - 3 যাব 1 বাৰ, 1 - 1 কি পাইছোঁ, 2/3। এতিয়া চাওক, যদি 1 - 1/2 কৰোঁ 1/2 হয়, সেই 1 - 1/3 কৰিলে 2/3 হয়, তাৰমানে কি ওপৰৰ লব এটা এটাকৈ বাঢ়ি যায়। 1ৰ পৰা যদি আমি 1/3, 1/2, 1/2, 1/3, 1/4, কাৰণ এইটো এনেকৈ গৈছে ন, 1/2, 1/3, 1/4, 1/5 এনেকৈ গৈছে, সেইবোৰ মাইনাছ কৰিলে 1ৰ পৰা আমাৰ কি হয়, প্ৰথম যিটো কৰিলোঁ 1/2, পিছত 2/3, তাৰপিছত কি ওলাব, অভিয়াছলি এতিয়া বুজি পাইছে, তাৰপিছত কি ওলাব, প্ৰথম যে 1/2, ঠিক আছে, ইনটু মাজত একো নাই, ইনটু হৈ আছে, পিছত 2/3, পিছত 3/4, পিছত 4/5 পূৰণ, পিছত 5/6, পিছত 6/7, তেনেকৈ গৈ থাকিব, 8/9, আৰু এইটো কৰিলে কিমান, 9/10, তো 2 কেঞ্চেল, 3 কেঞ্চেল, 4 কেঞ্চেল, এইটো 5 - 5 কেঞ্চেল, 6 - 6, 7 - 7, 8 - 8, এইটো 9 - 9 কেঞ্চেল, তলত কি থাকিলে, অনলি 10 হৰ লগ কি থাকিল ওপৰতে, তো 1/10 হ'ব আমাৰ এনচাৰ, চিম্পল, অ'কে। তাৰপিছত আমাক কি কৈছে, ইয়াতে 14, 21 আৰু 28ৰ লখাগু, লখাগু প্ৰথম
ওলাবলে সদায় মৌলিক সংখ্যা আরম্ভ করে ক্ষুদ্রতম দুয়েরে যিকোনো একটা গলেও আমি করব পারিব। ঠিক আছে, দুয়েরে তো ইয়াত অবশ্যই দুটা কৈ আছে, তো সাতবার এটা না যায় তো নামি যাব, এটা কিমান 14 বার, আকো দুয়েরে গৈ আছে এটা, যেটু যায় তো করব লাগবে, নগলে নমাই দিলে হল, এটা কিমান 7 বার। এটা দুয়ের পিছত তিনি মৌলিক সংখ্যা হয়, তিনিরে যায় কারো 21 যায় 7 বার, এটা পাঁচে তো না যায়, সাতরে ডাইরেক্ট গুছি যায়, চপর দুই দুগুণ 4, 3×12, 12×7 কিমান 84, 84। এটা আমার কি পিছিয়ে আবার একে বস্তু কি পিছিয়ে এটা কৈছে গোসাগ ওলাব লাগে, কি ওলাব লাগে গোসাগ, গোসাগ ওলাওতে লহাগুর দরে পাতিছো, কিন্তু নিয়মটো কি অলপ বেলেগ, যে ইয়াতে এনেকা একটা মৌলিক সংখ্যা ভাবিব লাগিব যেটোরে এই গোটেইকেইটা হরণ হয় সাতেরে, সাতেরে 2 বার, সাতেরে 3 বার, সাতেরে 4 বার। এটা এই গোটেই এই যে আমি তলত যিকেইটা অঙ্ক পালোঁ সেইকেইটা কোনো একে অঙ্কৰে বা সংখ্যাৰে নাকাটে, গতিকে এইটো আৰু নহ'ব, আমাৰ এনচাৰ কি হ'ব 7। তো গোসাগৰ লসাগু কিমান কৈছোঁ 84 আৰু 7। ঠিক আছে, এটা চাওক ইয়াত কি কৈছে, এইটো শৃংখল দিছে, যিটো কৈছে ইয়াৰ পদৰ সংখ্যা কিমান, ঠিক আছে, তো ইয়াতে প্ৰথম সংখ্যাটো কি আছে এ 1, ঠিক আছে, তাৰপিছত চাওক কি কৈছে লাষ্ট সংখ্যাটো কি আছে আমাৰ আৰটো কিমান আছে আমাৰ টাৰ্ম, পদৰ সংখ্যা আমি এইবোৰ শিকিছোঁ টাৰ্ম এণ্ড টাৰ্ম এইবিলাক নহয় জানো, সেইটো ওলাব দিছে। দেন আমি ইয়াত ফৰ্মুলাটো ইউজ কৰোঁ, এন ইকুৱেলটো কি লিখিব পাৰোঁ, জে এ আৰ এন মাইনাছ 1, ঠিক আছে, তো এ আৰ এন মাইনাছ 1টো কিমান হৈছে আমাৰ 512, ঠিক আছে, ইয়াৰ ভেলু কিমান 1×, ইয়াৰ ভেলু কিমান 2, এন মাইনাছ 1 ইকুৱেল টু 512, তাতে কি হৈছে 2n-1 ইকুৱেল টু 512। তো আমি n-1 যে তুলনা কৰোঁ, ঠিক আছে, তুলনা কৰিবলৈ হ'লে কি ইয়াকো ঘাটত আনিব লাগিব, তো ঘাটত আনিলে কি পাম 512 কৰিলে কি হ'ব 2^9, 2^9 512 হৰণ কৰিলে ওলাই এইটো, মানে চুটি হৰণ যদি কৰে তেতিয়া 512 এনেকৈ কৰিলে দুয়েৰে কৰিলে পূৰা 9টা পাব, ঠিক আছে, সেইকাৰণে আমি ইয়াক তেনেকৈ লিখিব পাৰিম। এতিয়া আমি ইয়াত ঘাটকেইটা তুলনা কৰোঁ, n-1=9, তো এন ইকুৱেল টু কি হ'ব পদৰ সংখ্যা মাইনাছ আছিলে এইফালে প্লাছ হৈ গ'ল 10, তাৰমানে কেইটা পদ আছে ইয়াতে 10টা পদ আছে, চিম্পল। নেক্সট চাওক তাৰপিছতে কি কৈছে, ইয়াতে কি কৈছে কোনো এখন চহৰৰ মানচিত্ৰত, কোনো এখন চহৰৰ মানচিত্ৰত 1:50,000 হয় স্কেলত অংকন কৰা হৈছে মানচিত্ৰ এখন, যদি মানচিত্ৰ দুখন ঠাইৰ কিমান দূৰত্ব 12 সেণ্টিমিটাৰ হয়, তো একচুৱেল সেই ঠাই দুখনৰ মাজত ডিষ্টেঞ্চ কিমান আছে, ঠিক আছে, তো আমি দূৰত্ব যদি এক্স বুলি ভাবোঁ, তো একৰ্ডিং টু কুৱেশ্যন আমাক কি কৈছে যে এক্স×, এনেকৈ কৰিহে দূৰত্বটো ওলাইছে প্ৰশ্নৰ মতে, কিমান হৈ গৈ গ'লে 12 হৈ গৈ, এতিয়া আমি কি কৰিম এক্স=টো কি পাম, তেনেহ'লে এইটো হৰণ আছে ফেলে গৈ পূৰণ হ'ব, তো 12×50,000 তাৰমানে কিমান পাই আছোঁ আমি এক্স=৫^60 আৰু 4×0, ঠিক আছে, এতিয়া আমি কি জানো কিমান সেণ্টিমিটাৰ ওলাইছে, সেণ্টিমিটাৰটোতো আমি কিলোমিটাৰ কনভাৰ্ট কৰোঁ, কাৰণ অপশ্যনকেইটা চব কিলোমিটাৰ আছে, কিন্তু কিলোমিটাৰ কনভাৰ্ট কৰিলে কি হ'ব বস্তুটো কিমান হৈ যাব 6
কিলোমিটার, কারণ আমি কি জানো যে 1 লাখ সেন্টিমিটার ইজ ইকুয়াল টু 1 কিলোমিটার। 6 লাখ কিলোমিটার কিমান হবো আমার? 6 কিলোমিটার, ঠিক আছে, ভেরি গুড। আমার অ্যান্সারটো কিমান পালো? 6, মানে 6 কিলোমিটার, ঠিক আছে। নেক্সট কোয়েশ্চন সব কি কৈছে, কোনো দুটা সংখ্যার যোগফল 12, সংখ্যা দুটার বর্গর পার্থক্য কিমান? 60, সংখ্যা দুটার মাজৰ পার্থক্য কিমান? তো কোনো দুটা সংখ্যার যোগফল, সংখ্যা দুটা আমি এ আর বি বলে ভাবো, ঠিক আছে, কোনো দুটা সংখ্যার যোগফল, তাহলে এ প্লাস বি কিমান কৈছে? 12। সংখ্যা দুটার বর্গর পার্থক্য, তাৰমানে এ স্কোয়ার সংখ্যা বর্গ করলো, 1 বর্গ করলো বি স্কোয়ার, পার্থক্য কৈছে মানে মাইনাস কিমান কৈছে? 60। সংখ্যা দুটার যোগফল দিন, তো আপনার এ প্লাস বি আর এ স্কোয়ার মাইনাস বি স্কোয়ার আছে, তার মানে এ স্কোয়ার মাইনাস বি স্কোয়ার ইকুয়াল টু কি পাবো আমি? এ প্লাস বি আর এ মাইনাস বি, এটা কৈছে সংখ্যা দুটার মাজৰ পার্থক্য, ইয়াক বলা বলো। তো এ স্কোয়ার মাইনাস বি স্কোয়ার কিমান আছে? 60। এ প্লাস বি কিমান আছে? 12, কিন্তু এ মাইনাস বি ওলাব লাগে আমার, বুঝি পাইছে? সিম্পল, তো করক এ মাইনাস বি কি হবো? তাহলে 60/12, তাহলে 12 × 12, 5 × 30, তার মানে এ মাইনাস বি 30, সংখ্যা দুটা এ বি আসলে পার্থক্য মানে মাইনাস কিমান পালো? 5, সিম্পল। নেক্সট কোয়েশ্চন চাই, আজকে কৈছে 200 200%, ইমান ইজি, 200 × % ওলাবলৈ কি হ'ব লাগে? পাৰ্চেণ্টেজ ওপৰত তলত 100, 0 0 কাটি গ'ল, 2 0 0 0, 200 × 400, কিমান হ'ব এনচাৰটো আমাৰ? 450, ঠিক আছে। 200% অফ ওলাব যাওঁ আমি, কিমান হ'ব? 200% 450, চিম্পল। তাৰপিছৰটো চাওক কি কৈছে, কৈছে ইয়াতে আছে, কৈছে যে যদি 5 অংকযুক্ত আটাইতকৈ সৰু সংখ্যাটো, 5 অংকৰ আটাইতকৈ সৰু সংখ্যা কিমান? 10,000, ঠিক আছে। তাৰপৰা 3 অংক ডাঙৰ সংখ্যা কিমান? 999, 3টা অংকযুক্ত ডাঙৰ সংখ্যা মাইনাছ কৰিব লাগে, 10ৰ 9 গ'ল 1, 10ৰ 9ৰ 9 গ'ল 0, 9ৰ 9 গ'ল 0, এইটোতো 9 আহিব, ইয়াতে 9001 আমাৰ এনচাৰ, ঠিক আছে। নেক্সট কৈছে সমাধান কৰিব লাগে, একদম ইজি, 18 − (6) − 14 (8+3) + 7 (3). এতিয়া এইটো আমি কোনটো নিয়মত কৰিম? বদমাছ হ'ব নালাগে, বদমাছ নিয়মেৰে কৰিম, ঠিক আছে। অ'কে, লেটছ গো, চলো চাওক। তো আমি 18 রাখি দিম, কারণ এটা আন্ডার ব্রেকেটের কাম প্রথম করব, ডাইরেক্ট হিসাব করে আহিলে হল, ইমান ঝামেলা নাই, ইমান হেৰি, আমি একদম স্টেপ বাই স্টেপ কই যাম, চাই লব। 18 - এটা 8ৰ পৰা 3 প্রথম যোগ কর, 8ৰ লগত 3 কিমান হয়ে গেল? 11, এটা 4ৰ পৰা 11 গেলে কিমান হবো? এটো প্লাসত আছো মাইনাসত আছো, ডাঙরটো মাইনাসত -7, একমাত্র ইয়াতে 1 নাই কিন্তু, হ্যাঁ, তো কি হলো? এটা -7 পালো, -7 - 6, -7 যে প্লাস সাইন হয়ে গেল, 6 + 7 কিমান হবো? 8 + 7 = 13 হয়ে গেল, ঠিক আছে, প্লাসত এই মাইনাসত আছে, 18ৰ পৰা এতিয়া 13 গেল থাকবে কি? 5, পাই আমার আনসার, সিম্পল। যোগ করলো, যোগ করে কিমান? 11, তা মাইনাস এই করলে কি? -7 পালো, -7 আর -6 আসলে, ঠিক আছে, এনেক মাইনাস মাইনাস প্লাস সাইন হয়ে গেল, দুটা যোগ করলে কিমান? 13 হয়ে গেল, আর 6 আকো কি করব লাগে এটা? 18ৰ পৰা 13 মাইনাস করলে কি? 5 পাই আসো, সিম্পল। নেক্সট কোয়েশ্চন, নেক্সট কোয়েশ্চনে কি কৈছে, এজন ব্যক্তিয়ে 1 মিনিটত 35টা শব্দ টাইপ করব পারে,
তো হি 987টা শব্দ টাইপ করতে কি সময় লোক তো এক মিনিটর 35 টাইপ যদি করে ঠিক আছে তো ইমানটা শব্দ করবলে কি করবেন হরণ করে দিয়কচন তো ঠিক আছে হরণ করলে আমি কি পাই আসো থার্টি ফাইভে ধরণ করলে ভাগ কল আঠাইশ আর ভাগ কেকটা কি থাকি যে আট তার মানে কি হবো তিনালে 28 মিনিট আর 8 সেকেন্ড ঠিক আছে নেক্সট কোয়েশন কচি আর মান ওলাব লাগে 4/1 + 1/3 মাইনাস 7/2 + 1/3 তো ইয়াকে সমাধান ইয়া এইকেটা আগত সমাধান করিল তারপর উপরটা পড়ব তো 4 এসব সমাধান করে এক একা তিন লহাগ তিন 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 এক তিন তিনবার তিন গুণ তিন আর ইয়া তিন তিন একবার তো এক গুণ এক তিন এক চার সিম্পল এটাও সেম এক আর তিন লহাগ তিন এক তিন তিনবার তিন গুণ ছয় তাহলে তিন তিন একবার এক গুণ এক ছয় একে তত কি পাইছো 7/2 ঠিক আছে এটা আমি ইয়াক ধুনকে বহাই দিই তো 4 তো 4টো কি হয়েছে ডিভাইড হয়ে আছে তিনটো করার লগে লগে 4টো ইয়াতে 3 3টা গুছি যাব আসলে 3 ইন্টু তারপর কি আছে ইয়াতে সব মাইনাস 70 কি করবলে আকো এক কারণ আমি জানো বংনাখর কেতিয়াও হরণ নয় পূরণ করিব লাগে পূরণ করলে প্রতিক্রম উল্টি যায় তো এটা লগত ক্যান্সেল এটা লগত এটা ক্যান্সেল এটা কিমান 4 আছে এটা 3 আছে না 3 ওকে 3 আছে ঠিক আছে তো 3 মাইনাস 3 থাকি গেল অ্যান্সারটো কি হবো আমার 0 ঠিক আছে নেক্সট কোয়েশন চাও নেক্সট কোয়েশনটো কি কৈছে একদম ইজি বস্তু চাই লোক মাইনাছ 7/6/5 মাইনাছ তাৰপিছত ডট এটা জিৰ' আকৌ ইফালে হৈছে এনেকুৱা নম্বৰ পঢ়িছে কৈছে ইয়াৰ পৰা নেচাৰেল নম্বৰ ওলাবলে ন চবেই সংখ্যা চবেই সংখ্যা আমি কি গণিবলৈ যিবোৰ সংখ্যা ইউজ কৰোঁ তাৰমানে কাউণ্টিং কৰোঁ জিৰ' আমি জিৰ' পৰা অভিয়াছলি ষ্টাৰ্ট নকৰোঁ নৰ্মেল কাউণ্টিং আমি 1-2 পৰা ষ্টাৰ্ট কৰোঁ তো 1-ৰ পৰা যদি গণনা আৰম্ভ হয় মাইনাছটো আমি কাউণ্টিঙত নানো সেইটো সংখ্যা ৰেখাত থাকে ন জিৰ' এইফালে দি মাইনাছ নম্বৰ এফালে এটা প্লাস নম্বর তার মানে এইখানে এই ইয়ারপরা এইখানে যি নম্বর থাকিব এখানে আমি স্বাভাবিক সংখ্যা বলে কোম তো ইয়াক যদি ফলো করো আমার জিরোর বাওফালে মাইনাস নম্বর সোফালে প্লাস নম্বর আছে তো আমার সোফালত নম্বর কীটা আছে 1-7 আছে ন একবার 7 আছে মাজত নম্বর কেটালে আছে ন তো আমার অ্যান্সার কি হবো 7 ঠিক আছে সিম্পল তারপর কি কৈছে সাহেব নেক্সট কোয়েশনটো ফাইল টাইপ পুর করো কি আছে 1496000000 কিমান ড্যাশ ইন্টু 10^7 তো 10^7 করে দেওয়ার লগে কি হয়েছে 10^70 লাখ হয়ে গেল 70 লাখের লগত এটা কি পূরণ করলে মানে এটা কিমান 10 লাখ হয়ে গেল ঠিক আছে 10 লাখ হয়ে গেল সরি 70 10 লাখ হয়ে গেল তো 10 লাখ মানে ইয়াত কেইটা জিরো লোকে আছে 7টা ঠিক আছে তো ইয়াত কেইটা আছে 3টা 2টা 5টা 6-7 লোকে যদি জিরো হয়ে যায় তাহলে ইয়াত পয়েন্ট দিয়ে অ্যান্সার করে দিয়ক সিম্পল 9/6 তো 14.96 ইন্টু 10^10 আমার হবো 7 ঠিক আছে সিম্পল ইয়াত কি কৈছে এক্স দৈৰ্ঘ্যৰ বাহু যুক্ত এক বৰ্গক্ষেত্ৰ তাৰমানে বৰ্গ এটা আছে ঠিক আছে এতিয়া বৰ্গৰ বাহুৰ ক্ষেত্ৰ কি বোলে এক্স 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 কৈ কৈছে এতিয়া ক্ষেত্ৰফলৰ কৈছে যে বৰ্গ ক্ষেত্ৰফলত ক্ষেত্ৰফল মানে এক্স ইনটু এক্স কৰিলেহেঁতেন আমি ইয়াত যদি আমি হেৰিয়াটো লওঁ তো কি এক্স ইনটু এক্স কৰিলেহেঁতেন
তাৰমানে কি হ'ল এক্স স্কুৱাৰ ওলালেহেঁতেন। তো ক্ষেত্ৰফলৰ লগত যদি কি কৰা হয় দুগুণ, ক্ষেত্ৰফলৰ দুগুণৰ সৈতে, ক্ষেত্ৰফলৰ দুগুণ মানে টু এক্স স্কুৱাৰৰ সৈতে যদি বৰ্গৰ পৰিসীমা, আকৌ পৰিসীমা কি কৰোঁ, ফ'ৰ ইনটু এক্স কৰিলোহেঁতেন, পৰিসীমাৰ তিনি গুণ তাৰমানে থ্ৰী, তিনি গুণ কৰি দিলে কিমান হ'ব, এইটো টুৱেল্ভ, তিনি বাৰ এক্স হৈ যাব, চিম্পল। ইয়াৰ লগত যদি কি কৈছে যে বৰ্গটোৰ পৰিসীমা ক্ষেত্ৰফলৰ দুগুণ মানে টু এক্স স্কুৱেৰ লগত যদি কি কৰোঁ আমি পৰিসীমা ফ'ৰ এক্সৰ লগত তিনি গুণ মানে চাৰি বাৰ, কি হ'ব চাৰি তিনি গুণ বাৰ, বাৰ এক্স, এইকেইটা যোগ কি কৰা হয় বোলে যোগ কৰা হয়, তো টু এক্স স্কুৱেৰ প্লাছ টুৱেল্ভ এক্স, তো ক'ত আছে টু এক্স স্কুৱেৰ প্লাছ টুৱেল্ভ এক্স, আমাৰ এইটো এনচাৰ, ঠিক আছে। নেক্সট কি কৈছে, দুটা অসমান অখণ্ড সংখ্যাৰ যোগফল যদি সংখ্যা দুটাৰ ডাঙৰটোৰ পৰা সৰুটোৰ বিয়োগফলৰ মান হয়, ধৰক দুটা অখণ্ড সংখ্যা আছে যিহেতুৰ যোগফল যদি সংখ্যা দুটাৰ ডাঙৰটোৰ পৰা সৰুটো বিয়োগ কৰা হয়, তো অখণ্ড সংখ্যা কৈছে প্লাছ এটা মাইনাছ নম্বৰ, প্লাছ মাইনাছ হ'ব পাৰে বা দুইটা মাইনাছ হ'ব পাৰে, প্লাছ মাইনাছে সদায় ভাবিব যেতিয়া ইজি হ'ব এনচাৰটো কৰিবলৈ, এটা প্লাছ এটা মাইনাছ নম্বৰ, ঠিক আছে। তেনেকৈ ভাবিলে অখণ্ড, আমি অখণ্ড সংখ্যা বুলি কওঁ য'ত প্লাছ মাইনাছ সব মিলাই থাকে। এতিয়া যিটো এতিয়া কৈছে যে দুটা সংখ্যা অখণ্ড আছে আৰু সিহঁতৰ যোগফলটো আমি সংখ্যাটো ডাঙৰটোৰ পৰা সৰুটো আকৌ বিয়োগফলৰ সমান হৈ যায়, ঠিক আছে, তেন্তে কোনটো কণ্ডিশ্যনতে এইটো এপ্লিকেবল হ'ব, কোনটো কণ্ডিশ্যন, দুটা অখণ্ড সংখ্যাই স্বাভাৱিক সংখ্যা হ'ব লাগিব, দুইটাই কি ধৰক এনেকুৱা কাউণ্টিং নাম্বাৰবোৰ যিটো আমি কওঁ যে ওৱান টু থ্ৰী ফ'ৰ ফাইভ, ইয়াৰ মাজত কোনোবা দুটা সংখ্যা হ'ব পাৰিব নেকি, যে যোগ কৰিলে যি হয় আকৌ ডাঙৰটোৰ পৰা সৰু বিয়োগ কৰিলে চেম, অভিয়াছলি নট, কেতিয়াও নহয় এনেকুৱা, দুটা অখণ্ড সংখ্যা দুটাৰ যোগফল সদায় শূন্য হ'ব লাগিব, তো দুটা অখণ্ড সংখ্যাটো মাইনাছ টু আৰু মই এটা প্লাছটো লৈছোঁ, ঠিক আছে, তো যোগ প্লাছ কৰি দিওঁ যোগফলটো শূন্য, প্লাছ মাইনাছ মাইনাছ জিৰ' হৈ যাব। এতিয়া ডাঙৰটো এইটো ইয়াৰ পৰা যদি আকৌ আমি কি কৰোঁ সৰুটো বিয়োগ কৰোঁ, তো ইয়াত অভিয়াছলি কি হৈ আছে, ইয়াতে জিৰ' পাই আছোঁ, পাইছোঁ নাই, দুটা অখণ্ড সংখ্যাই স্বাভাৱিক সংখ্যাটো নহয়, দুই নম্বৰটো চাওকচোন, অখণ্ড সংখ্যা দুটা যোগফল সদায় শূন্য হ'ব লাগিব, তাৰমানে এনেকৈ দুটা অখণ্ড সংখ্যা ল'ব লাগিব যিটো যোগফলটো সদায় কি হ'ব লাগিব, জিৰ' হ'ব লাগিব, তাৰমানে ধৰক এইটো এটা সংখ্যা ল'লোঁ, এইটো এটা সংখ্যা ল'ব, এটা প্লাছটো এটা মাইনাছটো, এই দুটা প্লাছ কৰিলে এনচাৰ কি পাইছোঁ, প্লাছ টু মাইনাছ টু প্লাছ টু কি হ'ব, প্লাছ মাইনাছ মাইনাছ, দুইৰ পৰা দুই গ'ল শূন্য, শূন্য পাইছোঁ ডাঙৰ, এতিয়া প্লাছ মাইনাছ টু আৰু প্লাছ টু মানে ডাঙৰ কোনটো, অভিয়াছলি প্লাছটো, তো প্লাছটোৰ পৰা যদি আকৌ মাইনাছ টু মাইনাছ কৰি দিওঁ কি হয় চাওকচোন, এনচাৰটো নিমিলা হয়, তাৰমানে এইটো নহ'ব কাৰণ চাৰি আহি যায়। তাৰপিছতো চাওক কি কৈছে, এটা অখণ্ড সংখ্যাই প্ৰতিলোম আনটো অখণ্ড সংখ্যাৰ সৈতে সমান হ'ব, অভিয়াছলি এইটো নহয়, অখণ্ড সংখ্যাটোৰ অন্তৰ এটাৰ মান শূন্য, এটা জিৰ' হ'বই লাগিব, তেতিয়াহে কি হ'ব এনচাৰটো মিল হ'ব, এটা সংখ্যা জিৰ' যদি মই এটা মাইনাছ থ্ৰী আৰু জিৰ' লওঁ তো কি প্লাছ কৰিলে কি হ'ব, মাইনাছ থ্ৰী প্লাছ জিৰ' ইকুৱেল টু এনচাৰ কি হ'ব, মাইনাছ থ্ৰী, মাইনাছ কৰিলেও কি হ'ব, জিৰ' মাইনাছ থ্ৰী ইকুৱেল টু এনচাৰ মাইনাছ থ্ৰী, ঠিক আছে, এইটো ইমানে জিৰ'ৰ পৰা একো মাইনাছ থ্ৰীৰ পৰা জিৰ' গ'ল মাইনাছ থ্ৰী থাকি গ'ল, তো এই ক্ষেত্ৰততো এইটো আৰু ইয়াত মিলি আছে, এটা জিৰ' থাকি আপুনি ইয়াত ইয়াত এক হাজাৰ লৈ লওক তাত তেতিয়াও মিলিব কণ্ডিশ্যনটো, ঠিক আছে, তো এনচাৰটো আমাৰ কি হ'ব ডি হ'ব, চিম্পল। নেক্সট ইয়াত কি কৈছে, কুৱেশ্যনটো ধ্যান দি চাব, এইবোৰ আমি প্ৰত্যেকে ভুল কৰি পেলাওঁ পৰীক্ষাত, যে কোনো এটা ত্ৰিভুজৰ তিনিটা বাহুৰ যোগ থ্ৰী পইণ্ট টু পইণ্ট থ্ৰী চেণ্টিমিটাৰ আৰু ইয়াতে টুৱেণ্টি মিলিমিটাৰ টুৱেণ্টি থ্ৰী মিলিমিটাৰ, চাওক এই দুটা মিলিমিটাৰত মিলিমিটাৰত আছে আৰু এইটো চেণ্টিমিটাৰত আছে, এতিয়া কুৱেশ্যনটো চাওক, তেন্তে ত্ৰিভুজটো কি প্ৰকৃতিৰ, বিষম বাহু নে সমবাহু নে সমকোণী নে সমদ্বিবাহু, তো আমি বাহুকেইটাতো চাওঁ, এটা আছে টু পইণ্ট থ্ৰী চেণ্টিমিটাৰ, এটা আছে টুৱেণ্টি মিলিমিটাৰ, এটা আছে টুৱেণ্টি থ্ৰী মিলিমিটাৰ, তো এইটো মিলিমিটাৰ একক চেম কৰি লওক, এনচাৰটো আৰু ইজি হৈ যাব, একক চেম কৰিলে আপোনাৰ হয়তো মিলিমিটাৰটো চেণ্টিমিটাৰ কনভাৰ্ট কৰক বা চেণ্টিমিটাৰটো মিলিমিটাৰ কনভাৰ্ট কৰক, তো আমি চেণ্টিমিটাৰটো মিলিমিটাৰ লৈ আহোঁ, দুটা মিলিমিটাৰ আছেই যেতিয়া, তো চেণ্টিমিটাৰটো মিলিমিটাৰ আনিলে আমি মিলিমিটাৰ চেণ্টিমিটাৰ ডেচিমিটাৰ মিটাৰ বুলি পঢ়োঁ ন, তো মিলিমিটাৰ পৰা চেণ্টিমিটাৰ ডিষ্টেঞ্চটো দহ ঘৰ, তো মানে কি হয় যদি মিলিমিটাৰ তাৰমানে এক
सेंटीमीटर इज इक्वल टू कि हम एक सेंटीमीटर माने दस मिलीमीटर हम एट एक सेंटीमीटर है तो इन सेंटीमीटर तमान कि हम 23 इंटू 10 कर दिए यार लोग तो कि हम 23 मिलीमीटर एटे सब 20 मिलीमीटर 23 मिलीमीटर 23 मिलीमीटर मिलीमीटर ठीक है मिलीमीटर तमान कि दूटा बाहू एक बेलेग तो दूटा बाहू बेलेग और एट बाहू दूटा बाहू एक और एट बाहू बेलेग हम आम कि समदी बाहू दूटा बाहू समान दूटा बाहू समान तो समदी बाहू त्रिभुज ठीक है इतना कि कैसे रम्बास क्षेत्रफल मान मैं रम्बास एरिया बर्गर एरिया जने के कि रम्बास कि कैसे इतने रम्बास कि कैसे इतना बर्गर निचिना रम्बास क्षेत्रफल मान मान कि हम तेनाली टू इंटू यू बाहू यू सेम सेम बाहू कर्ण दुडाल कर्ण दुडाल कैसे कर्ण तो आम आधा कर्ण दुडाल जुगफल ठीक है तो हाफ इंटू कर्ण दुडाल द्रव्य जुगफल कर एन्सार तो पाई ठीक है इतना कि कैसे सब आम कैसे एक्स स्क्वायर माइनास फाइव एक्स प्लस सिक्स जो एक्स माइनास थ्री हरण करूँ तो आम भागफल तो कि पा पाती लगो क्लास नाइन एट नाइन आए क्वेश्चन इजी फैक्टराइजेशन पाँ तो एक्स माइनास थ्री कर लगे तमें इत कख्या प्रथम यूक धर यू भाव जे एक्स स्क्वायर इतना एक्स कि पूरण कर एक्स स्क्वायर पा एक्स एक्स पूरण कर एक्स इंटू एक्स एक्स स्क्वायर सिम्पल हो गल माइनास माइनास एक्स इंटू थ्री मैं थ्री एक्स यू माइनास केन्सल हो गल सेम सेम यू कि माइनास फाइव एक्स माइनास प्लस माइनास माइनास प्लस प्लस माइनास माइनास फाइव एक्स थ्री एक्स गुस गल थी कि टू एक्स माइनास सिक्स इतना आज टू एक्स टू इतना एक्स टू एक्स पाल हमें टू एक्स पाल हमें आम संख्या पूरण कर एक्सर एक्सर कि पूरण कर टू एक्स हम अबियासलि टू टू कि हम प्लस टू हम टू जो पूरण करूँ टू इंटू एक्स टू एक्स केन्सल हो जा प्लस माइनस माइनास तीन दुगुण छः माइनस प्लस प्लस माइनस माइनास शेष होने कि हम एक्स प्लस टू आम एन्सार ठीक है ओके बढ़िया नेक्स्ट इतना कि कैसे सब प्रथम बीसा स्वाभाविक संख्या जुगफल प्रथम बीसा इनके प्रथम बीसा एशटा जी हम जो क्य जिमाना कह सही संख्या और तार पिछर संख्या पूरण कर डिवाइडेड बाय टू कर दिय एन्सार पा जा पूरण कर चार बीस डिवाइडेड बाय टू दुश दस आम टू टेन हम एन्सार मन रख जी संख्या गई तार पिछर बीस आसे तार पिछत कि एक पूरण कर डिवाइडेड टू कर पा जा ठीक है नेक्स्ट क्वेश्चन तो सर कख्यार एककर घर अंक एककर घर कैसे एक्स और दहकर कैसे वाई तो अंक तो कि संख्या कि हम एककर घर अंक तो एक्स दहकर घर अंक तो वाई तो दहकर सदा टेन थके इंटू ठीक है प्लस एककर संख्या है तैयार दहक हम तो कि हम टेन वाई प्लस एक्स टेन वाई प्लस एक्स हम आम एन्सार ठीक है नेक्स्ट क्वेश्चन समाधान कर लगे इतने वन बाय टू पावर माइनास टू प्लस वन बाय थ्री पावर माइनास टू प्लस वन बाय फोर होल पावर माइनास टू प्लस वन बाय फाइव होल पावर माइनास टू तो पावर तो माइनास टूर पर प्लस कर लगे सिंपल जानो प्रतिक्रम उल्टा दिले कि हम टू टू को मानी वन तो तलब निलिखिल टू टू स्क्वायर प्लस ये उल्टा दिले थ्री स्क्वायर प्लस उल्टा दिले वन तो तलब निलिखिल फोर स्क्वायर
प्लस फाइव स्कुर तमाने चार वर्ग ऊल् लिखी जाओ मुखे मुखे जुको लिखी हम फिफ्टी फोर आम फिफ्टी फोर आज सिम्पल एकदम इजी तमाने ये माइनास ना पावर टू तो माइनास पावर प्लस उल्टा दिले हो उल्टा दिले कि हम तलत उलटा दिले तलत एक ऊपर दु तलत एक थे मेनशन कर ना लगे सिम्पल ओके सो इमें आज आम मेथ्स लाइल आपको ऊरते आशा करूँ सकुए बुझी पासे और ये आपन जथेष सहायक हम आगंत परीक्षा तो भिडिओ सम्पूर्ण चारे अपने अशेष धन्यवाद और जो अपने नतुन यूट्यूब चेनेल तो यूट्यूब चेनेल सब्सक्राइब कर लाइक कर कमेन्ट कर और जो भिडिओ क्या ना क्या क्षेत्र अपना सहयोग से शेयर करक जो अन्को सहयोग पे धन्यवाद।